ছাবস্ক্ৰাইব কৰক আৰু মই দিয়া ভিডিঅ'বোৰ ক্ৰম অনুসৰি পাই থাকিবলৈ বেল আইকনটো দবাই দিয়ক। নমস্কাৰ বন্ধুসকল, যোৱা 15 জানুৱাৰীৰ পৰা এলাহাবাদ অৰ্থাৎ প্ৰয়াগৰাজত চলি আছে কুম্ভ মেলা। 4 মাৰ্চলৈকে চলিব। 1 কোটিৰো অধিক ভক্তৰ সমাগম হোৱা বুলি দাবী কৰা হৈছে এই মেলাত। যি নহওক, অতি গৌৰৱৰ বিষয় যে এই প্ৰয়াগৰাজত নাগাৰানাম পৰিৱেশন কৰাৰ কাৰণে আমাৰ অতি মৰমৰ শ্ৰদ্ধাৰ নাগাৰানাম শিল্পী সন্দীপ আতৰি আমন্ত্ৰিত হৈছে। পৰহি অৰ্থাৎ যোৱা 6 তাৰিখে তেওঁ সুন্দৰভাৱে নাগাৰানাম পৰিৱেশন কৰি ভূয়সী প্ৰশংসা বুটলিবলৈ সক্ষম হয়। এয়া আমাৰ কাৰণে অতি গৌৰৱৰ কথা, অসমৰ সাংস্কৃতিক জগতৰ কাৰণে। এই কথা ক'তো প্ৰকাশ হোৱা, প্ৰচাৰ হোৱা মই লক্ষ্য কৰা নাই, দেখা নাই। আজি মই আপোনালোকৰ আগত তাৰে কিয়দংশ আগবঢ়াবলৈ পাই যথেষ্ট সুখী হৈছোঁ। তেওঁ তাৰ পৰাই মোক যোগাযোগ কৰিছিলে আৰু 2টা ভিডিঅ' ফুটেজ পঠাই দিছিলে। বিভিন্ন অসুবিধাৰ কাৰণে সম্পূৰ্ণ ভিডিঅ'টো মই পোৱা নাই। আশা কৰিছোঁ ভৱিষ্যতে মই দিম 2 এদিনৰ ভিতৰতে। আহক, আমি কুম্ভ মেলাত প্ৰদৰ্শন কৰা সন্দীপ আতৰি দেৱৰ নাগাৰানামৰ কিয়দংশ উপভোগ কৰোঁ। ছাবস্ক্ৰাইব কৰিব চেনেলটো, লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। শ্বেয়াৰ এইকাৰণেই কৰিব যে এয়া আমাৰ অতি গৌৰৱৰ বিষয়। কুম্ভ মেলাৰ দৰে বিশ্ববিখ্যাত এটা অনুষ্ঠানত আমাৰ অসমৰ এগৰাকী সাংস্কৃতিক কৰ্মী নাগাৰানাম শিল্পী সন্দীপ আতৰিয়ে নাম প্ৰদৰ্শন কৰি প্ৰশংসিত হৈছে, এয়া সৰু বিষয় নহয়। গতিকে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ধন্যবাদ। প্ৰথমে